মই ইয়াতে কৰি লৈছিলোঁ আৰু গতিকে এতিয়া এনেই এটা আৰ্হি মানে যিসকলৰ নেকি মাটি বাৰী নাই সদ্যহতে কিছুমানে যে চহৰত থাকে মানে নিজৰ মানে পাকঘৰটোৰ কাৰণে কিবা এটা কৰিব বিচাৰে ফ্লেটতে হওক বা নিজৰ চোতালতে হওক এনেকুৱা ধৰণে থামুকুল কাৰ্টুনত যদি মাটি আপোনালোকক নমস্কাৰ মই ভক্ত আৰু আপোনালোকে চাই আছে ভক্তমৰ ইউটিউব চেনেল মানে মই আহিলোঁ আজি টেকেৰি গাঁৱলৈ তো আপোনালোকে হয়তো মই নক'লেও চিনি পাবই ধনীৰাম চেতিয়া আমাৰ তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ মানে বহুত ফেমাছে বুলি ক'ব লাগিব খুব ধুনীয়াকৈ খেতি কৰে তো তাৰ তাত গৈ আছোঁ আজি আমাৰ মতা খোলাৰ লগত খোলাৰ লগত গৈ আছোঁ আৰু পিছফালে আছে আমাৰ আটা আছে লুকাইছে একো নাই তো এতিয়া মানে কাইটিক লগ পাওঁ নে নেপাওঁ নেজানো ধনীৰাম কাইটিক বাৰীখন এনেই চাবলৈ গৈছোঁ আৰু অকণমান কামো আছে তাত ভাবিলোঁ আপোনালোককো দেখাওঁ কেনেকুৱাকৈ খেতি কৰে চাব কিছুমান আইডিয়া মই পাম নেকি বুলি পেলাই গৈছোঁ আৰু অলপ কিবা কিবি পুলিৰ কাৰণে গৈছোঁ আৰু পুলি অলপ আনিব লাগে কথাও পাতিব লাগে আজি কথা পাতিম পিছত আনিম নিয়ে তাৰমানে এনেকৈতো ফোন নম্বৰ নাই গতিকে ডাইৰেক্ট গৈছোঁ আৰু আছে ফোন নম্বৰ লোৱা নাই আৰু ইয়াৰ লগত আছে ফোন নম্বৰ যিয়ে কি নহওক যদি ভিডিঅ'টো ভাল লাগিব লাইক কৰিব কমেণ্ট কৰিব আৰু নেকি ফেচবুকত যদি চাইছোঁ লাইক কৰিব দেই ব্লক তেতিয়াহ'লে এইফালে চাওক গাঁওখন টেকেৰি গাঁও আপোনালোকে শুনিছে চাগে খুব ধুনীয়া গাঁও এইফালে সবফালে সুবিধা আছে অকণমান ভিতৰ কিন্তু গাঁওখন শিল বালি আদি কৰি মানে একদম পৰিৱেশটো দেখিছে আপোনালোকে বাগান তামোল টকৌ সব পাব এইফালে খুব ধুনীয়া জেগা ভিতৰুৱা জেগা হ'লেও খুব ভাল একদম পৰিৱেশটো একদম ঠাণ্ডা মানে ধুনীয়াম কাই ঘৰলৈ যাবলৈ ৰাস্তাটো গাঁৱলীয়া হয় কিন্তু চৰি বাৰীখনলৈ যাবৰ কাৰণে কি ধুনীয়া এটা পৰিৱেশত যাব লগা হৈছে বা গৈ আছোঁ আমি এইফালে দেখিছে নহয় বহুত ডাঙৰ ডাঙৰ পুখুৰী আছে বিঘা বিঘা বৰ একদম তাৰপৰা ইয়ালৈকে চব কিমান ডাঙৰ হ'ব এটা পুখুৰী দেখিছেনে আৰু আগতো আছে পুখুৰী ঢেৰ পুখুৰী আছে হাই বাঘখিনি দূৰত দেখিছে নহয় সেইখিনি তাতে বাৰীখন আছে ন অঁ এতিয়া মই আহি পেলাই পাই গ'লোহি ধুনীয়াম কাইৰ যিখন বাৰী আছে নহয় তাত মানে আচলতে কি হ'ল আমি সোমাই ল'লোঁ আগে কিছুমান কথা সুধি ল'লোঁ আৰু এজন সঁচাকৈ খেতিয়ক হওঁ বুলি ক'লে বহু কিবা কিবি জানিব লাগিব ইমান সহজ নহয় আপুনি যে লোকক দেখাক দেখি পেলাই কিবা এটা কৰিলে হ'ব সেইটো কেতিয়াও হ'ব নোৱাৰে বহুত ইয়াত মানে শিকিব লগা কথা আছে আমি ইয়ালৈ আহি পেলাই গম পাইছোঁ এতিয়া ধৰক আপুনি এই মোৰ পিছফালে দেখিছে নহয় ইয়াত আছে আম পুলি আছে তাৰপিছত বগৰী আছে এয়া বগৰী দেখিছে নহয় মই বগৰী খাই আছোঁ আপেল বগৰী বুলি কয় চাওক এইজোপা দেখিছে নহয় তো এইজোপা হ'ল আপেল বগৰী চাওক এইজোপা আম কিমান ওখ দেখিছে মানে এতিয়া বৰ্তমান অৱস্থাত আপোনালোকে বিলাহী চাওক এয়া কিমান ধুনীয়া তাক মই লগ কৰিবলৈ আহিছিলোঁ তেওঁক লগ কৰি লওঁ মানে মই অকলে কিমান লেকচাৰ দি থাকিম মানে আহ তো মই কৈছোঁ আগতেও কৈছোঁ চিনাকি কৰি দিব কোনো প্ৰয়োজন নাই এজনে হ'ল ধনীৰাম কাইটি কাইটিয়ে বুলি কৈছোঁ আৰু হেৰি এতিয়া মইতো বিশেষকৈ নুসুধোঁ আৰু কেইটামান কথাই সুধোঁ প্ৰথম কথা হ'ল কি ময়ো এই কামটোতে আহিছোঁ মানে কিছুমান খেতিৰ বিষয়ে জানিবৰ কাৰণে আহিছোঁ এতিয়া কাইটি আপোনাৰ এনেই খেতিত জড়িত থকা কিমান বছৰমান হ'ল এনেই মোৰ এই ঠাইটুকুৰত প্ৰায় এতিয়া 9 বছৰমান হৈছে প্ৰথমতে মই 13 চনত ইয়ালৈ আহিছিলোঁ আৰু 13 চনৰপৰা 15 চনলৈকে মই প্ৰথমতে ঋতুকালীন শস্য বুলি কৈছিলোঁ আৰু এতিয়া 15 চনৰপৰা বৰ্তমানলৈকে কিছুমান উদ্যান শস্য কাম কৰা হৈছে আৰু উদ্যান শস্য সমান্তৰালভাৱে প্ৰায়বিলাক ঋতুকালীন শস্য কৰা হয় সদ্যহতে ঠাণ্ডা ছিজনতে হওক বা তেনেকৈ শীতকালীয়ে হওক তেনেকুৱা ধৰণৰ প্ৰায়বিলাক ঋতুকালীন শস্যবিলাক কৰা হয় আৰু এতিয়া উদ্যান শস্য কিছুমান কৰা হৈছে যেনেদৰে ইয়াত এতিয়া দেখিবলৈ পোৱা মতে আম আছে বগৰী আছে তাৰপিছত সেইফালে লিচু আছে সেই তাত মধুৰি আম লগাই থৈ দিয়া আছে আৰু এইখিনিতে এটা কথা কওঁ যে দূৰৰ পৰাহে পৰ্বত চিকুণ বুলি কথা এটাও আছে বুলিয়ে ক'ব লাগিব তেনেকুৱা ধৰণৰ মোৰ ক্ষেত্ৰতো হৈছে আচলতে সব সময়তে সব বস্তু নাথাকে সেইটো কাৰণে আৰু মোৰ তেনেকুৱা কিছুমান কাম কৰাও মানুহ নাই সেইটো কাৰণে কিছুমান কামবিলাক নিয়ন্ত্ৰণ কৰিবলৈ অলপ অসুবিধা হয় এতিয়া যেনেদৰে এইবোৰ দেখিবলৈ পোৱা আছে আলুবিলাক মোৰ এতিয়াও খান্দিবলৈ বাকী আছে আৰু কিছুমান এইবোৰ চাফ চিকুণ কৰিবলৈ বাকী আছে কিন্তু অতি অত্যাৱশ্যকীয় মানে যত্ন কৰিবই লাগে যদি যত্ন কৰাটো নহয় বা যিকোনো গছ গছনি ৰোৱাৰ পিছত কিছুমান যত্ন যদি লোৱা নহয় বা চাফ চিকুণ যদি কৰা নহয় তেতিয়াহ'লে ৰোৱাতকৈ নোৰোৱাটোৱে ভাল বুলি কথা এটা আছে ঠিক তেনেদৰে সেইটো কাৰণে সময়ে সময়ে আম গছবিলাক মই এনেদৰে কিছুমান গুৰিবিলাক চাফ চিকুণ কৰিবলগীয়া হৈছে সময়ে সময়ে সাৰ পানী দিবলগীয়া হৈছে সেইবুলি এটা কথা এইখিনিতে কওঁ যে মই উদ্যান শস্য হওক ৰবি শস্য হওক মই কেতিয়াও এইখিনি মানে
ৰাসায়নিক পদ্ধতিৰে কৰা নাই, গোটেইখিনি জৈৱিক পদ্ধতিৰে কৰিবলৈ চেষ্টা কৰিছোঁ। মানে প্ৰথমতে মাটিত 100% জৈৱিক, আৰু পোক পতংগ নিয়ন্ত্ৰণৰ ক্ষেত্ৰত মই মাজে মই কীটনাশক ব্যৱহাৰ কৰা হয়, কিন্তু এতিয়া একেবাৰে এইটো মানে জৈৱিক পদ্ধতিৰে কৰিবলৈ চেষ্টা কৰিছোঁ। এতিয়া আপোনালোকে কথাটো গম পালে, মই কাইদিক আপোনাক কথা এটা সোধোঁ। এতিয়া ধৰক আমাৰ যিসকল সৰু সৰু মানে নৱপ্ৰজন্মৰ কথা কৈছোঁ আৰু, যদি খেতি কৰোঁ বুলি কয়, এজন সফলতা খেতিয়ক হওঁ বুলি কয়, ত' আপোনাৰ মতে তাৰমানে কেনেকুৱাকৈ কি কৰিব লাগিব সেইটো কথা অকণমান ক'ব নেকি? এইখিনিতে মই এটা কথা সদায় ক'ব খোজোঁ যে প্ৰথমতে এই ক্ষেত্ৰখনৰ প্ৰতি আন্তৰিকতা থাকিব লাগিব, যিকোনো কাম এটা মানে আন্তৰিকতাই ল'ব লাগিব। আৰু তাৰপিছতে কিছুমান কথা আহি পৰে যে সময়ে মানুহক শিকায় বুলি, গতিকে ব্যৱহাৰিকভাৱে কিছুমান আগবাঢ়িব লাগিব। আৰু মোৰ ক্ষেত্ৰতো তেনেকৈ, আৰু মোৰ বাৰু হেৰিবিলাক অকণমান দীঘলীয়া হয়, যিহেতু মই প্ৰথম অৱস্থাতে কৈছিলোঁ যে সময়ৰ বাধ্যগতাত পৰি আৰু জীৱন জীৱিকাৰ টানতে প্ৰথমতে মই ক্ষেত্ৰখনলৈ আহিবলগীয়া হৈছিলে। আৰু এতিয়া সময়ৰ বাধ্যবাধকতা বুলি ক'ব লাগিব, সময়ৰ বাধ্যবাধকতা বুলি মই এইটো কাৰণেই কৈছোঁ যে যিহেতু আমাৰ দৈনন্দিন যিবিলাক মানে খাদ্য সামগ্ৰী সেইবিলাক আমি যেনেদৰে ব্যৱহাৰ কৰি আছোঁ, তাৰ ফলস্বৰূপে আমি দিনক দিনে আমাৰ মানুহৰ স্বাস্থ্যৰ প্ৰতি বিভিন্ন ধৰণে ভাবুকি আহিছে। আৰু ইয়াৰ মূলতে হ'ল যে আজিৰ তাৰিখত আমাৰ বহুতে ৰাসায়নিক পদ্ধতিৰে কিছুমান কৃষি কৰ্ম কৰিবলৈ চেষ্টা কৰিছে। সেইটো কাৰণে মই ৰাসায়নিক পদ্ধতিৰ বিপৰীতে কেনেদৰে জৈৱিক পদ্ধতিৰে কৃষি কৰ্ম কৰিব পাৰি সেইটো তাৰ এটা সৰু প্ৰচেষ্টা অব্যাহত ৰাখিছোঁ। আৰু দ্বিতীয় কথাটো হ'ল কি, কৃষি কৰ্ম কৰি কেনেকুৱা ধৰণে নিজকে আত্মসংস্থাপন দিব পাৰি বা নিজৰ লগতে আন 10 জনক কেনেদৰে আত্মসংস্থাপন দিব পাৰি। উদাহৰণস্বৰূপে আমাৰ এতিয়া ইয়াত বিভিন্ন ধৰণে ভাবে যে অকল খেতি কৰিলেই যে এজন মানুহে সফল হ'ব পাৰে বা আত্মসংস্থাপন ল'ব পাৰে সেইটো কথা নহয়। মই এতিয়া খেতি কৰিছোঁ, কোনোবাই ইয়াতে শ্ৰমিক হিচাপে কৰিব আৰু সেই উৎপাদিত সামগ্ৰীখিনি কোনোবাই ব্যৱসায় কৰিব, তাৰপিছত যেনেদৰে এতিয়া কোনোবাই গৈ হোটেলত দিলে, এখন হোটেল চলিবলৈ হ'লে আৰু তাত কেইজনমান যুৱক বা তেনেকৈ ব্যক্তি জড়িত হ'ব পাৰে। ঠিক তেনেদৰে এটা চেইন ছিষ্টেমত চবেই মানে তেনেকৈ নিজৰ জীৱনটো অতিবাহিত কৰিব পাৰে। আৰু সেয়ে মই তেনেদৰে এতিয়াই প্ৰচেষ্টা অব্যাহত ৰাখিছোঁ। আৰু কথাটো হ'ল কি, মই ক'লোৱে যে প্ৰথম কথাটো হ'ল কি, নিজৰ আন্তৰিকতা থাকিব লাগিব আৰু সময়ৰ সূত্ৰত কিছুমান অভিজ্ঞতা আহৰণ কৰিব লাগিব। আৰু আজিকালি যিহেতু সামাজিক মাধ্যমৰ জৰিয়তে বহুতখিনি তথ্য জানিব পৰা হয়, কিন্তু দেখি শুনি থকাৰ উপৰিও কিছুমান নিজেই কৰিব লাগিব আৰু সেইটোৱে কৈছোঁ। আৰু এতিয়া ধৰক এনেই ইয়াততো ভিডিঅ'ৰ দ্বাৰাইতো ইমান কথা ক'ব নাজানো বা কোৱাটো নহ'ব, বহুত দীঘল হৈ যাব, কাৰণ খেতিৰ কথা বহুত আছে ইয়াত কথা, অকল এটা দুটা কথা নহয়, ময়ো ইমান ভালকৈ ক'ব জনা নাই আৰু ইয়াতো ক'লেও কাইটিয়ে ক'লেও ইমান বহুত দীঘল হৈ যাব। সেইকাৰণে কৈছোঁ যদি আমাৰ ওচৰে আশে পাশে যিখিনি মানুহ আছে ধৰ এনেই মানে কিবা এটা শিকোঁ বুলি ক'লে বা জানো বুলি ক'লে আহিলে মানে এনেই পাৰিবনে? নিশ্চয় নিশ্চয়, মই সেইটো সদায় প্ৰস্তুত আছোঁ আৰু নিজকে বহাই কোৱাটো কেতিয়াও উচিত নহয়। মই কিছু ব্যতিক্ৰমী চিন্তা চৰ্চাবিলাক মোক যে মই কেতিয়াও নাভাবোঁ মোৰ এই অঞ্চলটোত কোনোবাই যদি আৰু কৃষি কৰ্ম কৰে মোৰ কিবা এটা মানে চটফমতে কৈছোঁ আৰু মানে পেট মৰি যাব সেই কথাটো কেতিয়াও নাভাবোঁ। আমাৰ এচামে সেই কথাটো সদায় অনুভৱ কৰে, বহুতেই অনুভৱ কৰে। মই এইটো ব্যৱহাৰিক জ্ঞানৰ ফালৰ পৰা কৈছোঁ। উদাহৰণস্বৰূপে মই যদি ইয়াত খেতি কৰি আছোঁ আৰু এজনে যদি কৰে নহয় সেইজনে ভাবিব কি মোৰ কিবা এটা প্ৰতিবন্ধকতা আহি পৰিব, কিন্তু আচলতে নহয়। আমাৰ গাঁওখনৰ সিটো ছাইডত বহুত মানে মানুহে মানে বিস্তৃত এটা এলেকাত বহিৰাগত কিছুমান, মই সেইটো সাম্প্ৰদায়িক ভিত্তিত কোৱা নাই বাৰু, বৈষম্যমূলকভাৱে কোৱা নাই, যে কিছুমান অনা অসমীয়া মানুহে তাত কৃষি কৰ্ম কৰিছে, তেওঁবিলাকতো একো আপত্তি হোৱা নাই, মানে তাত হাজাৰ হাজাৰ মানুহে কৃষি কৰ্ম কৰিছে। আৰু আমাৰ ইয়াৰ এচামে ভাবে কি দুই এজন মানুহে খেতি কৰিলে লগে ভাগে কৰিলে কাৰোবাৰ কিবা এটা মানে বাধা আহি পৰিব, সেইটো নহয়। আৰু সেই মানসিকতাই মই নিজেই যিখিনি কৈছোঁ মোৰ সীমিত অভিজ্ঞতাই মই আন 10 জনলৈ ভাগ বতৰা কৰিছোঁ এই সামাজিক মাধ্যমৰ জৰিয়তে, যাতে মোৰ এই ক্ষুদ্ৰ অভিজ্ঞতাই তেওঁবিলাকক কাচিৎ হ'লেও অনুপ্ৰাণিত কৰিব পাৰে। কাৰণ আপুনি কোৱাৰ দৰে এই ক্ষেত্ৰখন বহুত বিশাল, বহুত শিকিবলগীয়া, বহুত জানিবলগীয়া থাকে, মইতো তেনেই অনভিজ্ঞ বুলিয়ে কৈছোঁ, বহুত শিকিবলগীয়া আছে। তথাপিতো মোৰ এই সৰু অভিজ্ঞতাখিনিয়ে যদি কাৰোবাক অলপ হ'লেও আগুৱাই নিব পাৰে তাক লৈ মই অত্যন্ত সুখী অনুভৱ কৰিম বা তেনেদৰে চেষ্টা অব্যাহত ৰাখিছোঁ। এতিয়া সদায় কামনা কৰোঁ, জানো বুলি নহয়, বহুত শিকিবলগীয়া বুলি পুনৰবাৰ কৈছোঁ, বহুত জানিবলগীয়া আছে, কিন্তু এইখিনি যদি অনুসৰণ কৰা হয় নহয় কিবা নহয় কিবা এটা কৰিব পাৰিব। এতিয়া কথা কওঁ কি, যদি আহোঁ বুলি কয় ফোন নম্বৰটো বাৰু নিদিওঁ বাৰু, কাৰণ বহুত বহুত মানুহে ব্যস্ত থাকে ন, দেখিছে বহুত, অকল এইটো জেগাতে খেতি নহয় আৰু আছে, অকণমান দেখাম বাৰু। যদি আহোঁ বুলি কয় এই জেগাখিনি কাইলৈ কৈ দিয়কচোন, এনেই অকণমান কৈ দিয়ক। এইটো হ'ল মানে টেকেৰি গাঁও, আমাৰ পেঙেৰি অঞ্চল, তিনিচুকীয়া জিলাৰ টেকেৰি গাঁও। আৰু এই অঞ্চলটো মানে আমাৰ গাঁওখন বহুত ডাঙৰ হয়, এইটো টেকেৰি মাজুলী বুলি কয়। টেকেৰি মাজুলী,
তো আহিব এতিয়া কি কি আছে মই অকমান দেখামগে কি কি আছে এতিয়া আপোনাৰ বাৰীত বৰ্তমান অৱস্থা আৰু ইয়াত এইখিনিত আছে সদ্যহতে ঋতুকালীন শস্য বুলি ক'লে বিলাহী বেঙেনা আৰু তাৰপিছতে সেইফালে ব্ৰকলি কেপচিকাম সৰিয়হ অলৰেডি এতিয়া শেষ হ'ল তাৰপিছতে উদ্যান শস্য বুলি ক'লে ইয়াত লিচু গছ আছে সৰুকৈ ৰুই থোৱা আছে তাৰপিছতে বগৰী আমটো দেখিবলৈ পোৱা গৈছে আৰু সিটোৰ ছাইডত মানে মাজৰ বাৰীখনত তাত অমিতা আৰু ভোট জলকীয়া ইতিমধ্যে এতিয়া ভোট জলকীয়াবোৰ ফুলিবলৈ আৰম্ভ কৰিছে তাৰ সিটো দিশত আছে তেনেকুৱা আম বগৰী নাৰিকল তামোল আৰু কিছুমান ঋতুকালীন শস্য আছে তো দেখিলেই নহয় দেখিছেই নহয় বিলাহী হয় নাই তো এই বিলাহী কেনেকুৱাকৈ লাগে তাৰ বিষয়ে মই বেলেগ এটা পিছৰ যিটো ভিডিঅ' নহয় সেইটোত দি আছোঁ মানে অকণমান সুধি পুচি মানে চব কৈ আছোঁ আপোনালোকক তো এতিয়া যিখন আগৰ বাৰীখন আছে নহয় সেইখন দেখাই আছোঁগৈ চাওক এয়া হ'ল আলু খনা পদ্ধতি তাৰ নাঙল লৈছে তো এইফালে টানি গৈছে এয়া আলু এই আলু আলু তো এইফালে আপোনালোকে দেখিছে ইয়াত আছে কাজিনেমু আছে তাৰপিছত কাজিনেমু খুব ধুনীয়াকৈ পকি আছে তাৰপৰা এইফালে আছে জলকীয়া তো দেখিছে নহয় ঢেৰ জলকীয়া আছে ইয়াতো চাওক য়েল্ল' ষ্টিক লগাই থৈছে এইখন তো ইয়াত কেনেকুৱাকৈ পোক পোৱা লাগে ইয়াতো দেখিছে নহয় অকল এইখন নহয় ভাই তাতো ঢেৰ আছে চাওক লগাই থৈছে তো কাজিনেমু ইমান ধুনীয়া লাগিছে চাওক আপোনালোকে হয়তো কেমেৰাত দেখা নাপাব পাৰে বা ভিডিঅ'ত দেখা নাপাব পাৰে বহুত আছে অমিতা অমিতা আগে চাপ চাপ বেছি চাপ আছিলে এতিয়া কিন্তু অকণমান ওখ হ'ল এইখিনি অমিতা তো আকৌ লগাব এতিয়া বোলে সময়ত আৰু বাকী এইবোৰ চব ভোট জলকীয়া আছে দেখিছে নহয় চব ভেটি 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 উঠিবা হে অমিতা লগাই থৈছে ইয়াত অ' এইবোৰ চাওক অমিতা লগাই থৈছে ইয়াত তো বহুত ভোট জলকীয়া দেখিছোঁ এই ভিডিঅ'টোতো দীঘল হ'ব গতিকে ভোট জলকীয়াৰ বিষয়েও অকণমান সুধি পেলাই মই বেলেগ এটা আকৌ ভিডিঅ' বনাই কেইবাখনো বাৰী আছে এখন এখনকৈ দেখাই আহিছোঁ এইফালে দেখিছে নহয় নাৰিকল গছ আছে তামোল গছ আছে আৰু বহু কিবাকিবি আছে এইফালে কলগছ চাওক কেনেকুৱা ধৰণৰ ইমান ধুনীয়াকৈ খেতি কৰিছে আপোনালোকে চাওক এইখন কি বুলি ক'ম এতিয়া নাৰ্চাৰীয়ে বুলি কৈছোঁ আৰু সৰু সুৰাকৈ ইয়াত মানে বহু কিবাকিবি গৈ থৈছে আমাৰ সৰু ভাইটিটোৱে বনাইছিলে কৈছিলে দেখিছিলে দুদিনমান আগতে ভিডিঅ'টো দিছিলে তো এই চাওক এইটো কি বুলি কয় এইটো এতিয়া থাৰ্মোকল নে কি বুলি কয় এইটো নকয় এইটো হে অঁ বক্স থাৰ্মোকলৰ বক্স হয় ইয়াত দেখিছে লাই শাক চাওক কেনেকুৱাকৈ আপোনালোকে যদি বাহিৰত আছে এনেকুৱা ধৰণত উলিয়াই পেলাই কিমান দুজোপা তিনিজোপা সোমাব তো ময়ো কৈছিলোঁ সেইটো আপোনালোকক দেখাইছিলোঁ বাৰু আগতে চেন্নাই থাকোঁতে তো এনেকুৱাকৈ আপোনালোকে উলিয়াই পেলাই ঘৰতে খাব পাৰে আশে পাশে এতিয়াতো বাৰীত লগাইছে এইফালে চাওক তো ইয়াত মাটি দি দিছে আৰু এইফালে ওলকবি আছে তাৰপৰা এইফালে বিলাহী চাওক তো ইয়াত দেখিছে নহয় কিমান নমালবে লাগিছে ইমান ধুনীয়া চাওক আপোনালোকে কেনেকুৱা কি বিলাহী কয় এজোপা কাটি এইটো মিৰিকা বিলাহী হয় মিৰিকা মিৰিকা বুলি কয় মিৰিকা হয় হয় মিৰিকা বিলাহী এতিয়া কথাটো হ'ল কি আমাৰ বহুতে মানুহবোৰে কয় যে মাটি নাই বাৰী নাই আমাৰো নিজৰ পাকঘৰটোৰ কাৰণে কৰিবলৈ মন যায় বুলি আচলতে অকল পাকঘৰটোৰ কাৰণে ইমান মাটি বাৰীৰ প্ৰয়োজন নাই আৰু সৰুকৈ এইটো এটা চাবলৈ গ'লে 10-12 মানে তেনেকুৱা এটা কোঠা হয় ইয়াতে মোৰ মোটামুটি 15-20টামান তামোল কাৰ্টন আছে ইয়াত এতিয়া এইবোৰ গাজৰ ডাঙৰ হৈ গৈছে বাৰু এইজোপা মিৰিকা বিলাহী গোটেইজোপা মানে এতিয়া কালি পৰহি 180 চিঙা হ'ল সেইদিনাখন পোৱালিটো ভিডিঅ' সেইখিনি তাৰপিছত এইখিনি বকলি কাটি দিয়া হ'ল আৰু পাতবোৰ ছাগলীক দি দিয়া হ'ল তাৰপিছত এইবোৰ ওলকবি এতিয়াও আছে কিমান ডাঙৰ ডাঙৰ ওলকবি চব আছিলে এইবোৰ লাই তাৰপিছত এইখিনি বন্ধাকবি বন্ধাকবিকেইটা এতিয়া কাটি শেষ হৈ গ'ল বাৰু তাৰপিছত এইটো চাইনিজ বন্ধাকবি এনেকুৱা ইমানখিনি মানে লাগিছে যথেষ্টখিনি মানে এইফালে লাগিছে এজোটা এজোটা ইয়াত এজোপাই হয় আকৌ এইফালেও লাগি আছে এইফালে এইখিনি এইটো এইফালেও লাগি আছে তেনেকুৱা ধৰণে যথেষ্ট এনেকুৱা 2-3 জোপা হ'লে এটা পৰিয়াল ধুনীয়াকৈ এটা নিৰ্দিষ্ট সময়ৰ কাৰণে চলি যায় হেৰি পিঁয়াজ নহয় জানো এইবোৰ পাতবোৰ চিঙি চিঙি মাজে মাজে খাই থকা হয় এতিয়া চিকেন আৰু তেনেকৈ কৰি ল'ব তো পিঁয়াজ তো আজি আহোঁ আৰু বহুত দীঘল হৈ গ'ল ভিডিঅ'টো তো সেয়াই আৰু লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব নেকি আজি যাওঁগৈ আৰু খাদ্য পেজটো আৰু ফেচবুক এইটো কি কি আছিলে ইউটিউব আছিলে চব মানে কিবা কিবি কৰি দিব যদি নাই কৰা আৰু তো সেইটো সেইফালেও কচু আছে